नमस्कार डिवाई 365 दृष्टिपातर सहित स्टुडियो मजिया मैं प्राणजित शैकिया निर्वाचन समागत नेता भोट विचार आको जनतार का आरम्भ करिसे जनता सम्मुख पाए एकांश नेता जी मन जाए मुखले जी आहे ताके कबले आरम्भ करिसे नेतार हस्तिया राजनीति और मुख सुपतिर पोरा आमार परम गुरुजनाओ हारि जोवा नाय गुरुजनार जन्मस्थान बटद्रुआते बदरुद्दीन आजमलर दल AIUDFএ श्री शंकरदेव जिंदाबाद ध्वनि दिले और स्वयं आजमले गुरुजनक बुलिले महादेव शंकरदेव साहब क्यों ये धृष्टता केनेकै एजन मानुहे अहोमर माटीत एने काम करिबोलै साहस करिब पारे इयार बाबे जगरिया कोन ए बिषय आमी आज दृष्टिपात आलोचना करिम आमार खैते आसे बिजेपी मुखपत्र पवित्र माघैता डांगरिया आमार खैते आसे ज्येष्ठ कांग्रेस नेता किशोर भट्टाचार्य डांगरिया आमार खैते आसे लेखक समालोचक प्रद्युम्न गोस्वामी अपन आटाइके मैं मोर ऊर स्वागत जानसो अवश्य आज दिन ये आलोचन प्रयोजन AIUDFর এজন নেতার পুয়ারপর AIUDFর সহ আমি যোগাযোগ করেছিল আর AIUDFএ মতিউর রহমান নামৰ এজন নেতাক আমার এই অনুষ্ঠানত অংশগ্রহণ করবলে দিছিল সেইমতে মতিউর রহমান এই অনুষ্ঠানটলে অহার কথা আছিল AIUDFর নেতা কিন্তু কেই মুহূর্তমানৰ পূর্বে ফোন যোগে মোক জনাইছে যে ব্যক্তিগতভাবে তেওঁৰ নেতা হলেও বদরুদ্দিন আজমলৰ এই মন্তব্যক তেওঁ সমর্থন করব নোৱাৰে আৰু নৈতিকভাৱে তেওঁ এই অনুষ্ঠানটোত উপস্থিত হৈ বদরুদ্দিন আজমলক সমর্থন জনোৱাটো উচিত বুলি তেওঁ বিবেচনা কৰা নাই আৰু তেওঁ এটা কথা কৈছে যে আজমল ডাঙৰীয়া খেহতীয়াকে যদিও কৈছে যে এয়া তেওঁ স্লিপ অফ টাং কিন্তু মতিউর রহমানৰ মতে এয়া কোনো কাৰণতে স্লিপ অফ টাং হ'ব নোৱাৰে আমি আমাৰ মাজতে বিষয়টো আলোচনা কৰিম প্ৰথমতেই মই মাঘৰীয়া ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিছোঁ রাজনৈতিক প্রচারতে এই কাম করেছে জ্ঞাত বা অজ্ঞাতসারে আজমলে করেছে আর ইয়ার মতে শঙ্করদেবর সন্দর্ভত যে প্রসঙ্গ সেয়া রাজনীতি আপনার প্রথম প্রতিক্রিয়া কি এই গোটেই যে মন্তব্য দিলে তার আগে মাঘেটে ডাঙরিয়া মই মন্তব্যটো আজমলর মন্তব্যটো পূর্বে জয়ধ্বনিটো তারপর আজমলর মন্তব্যটো শুনাই লব বিচাৰিছো গুরু মহাদেব শঙ্কর শঙ্করদেব আমি এই পবিত্র স্থানত আইছো গুরুজিয়ে ভাতৃত্ব প্যার মহাবাদ হিন্দু মুসলিম একতা গুরু মহাদেব শঙ্করদেব সাহাব আজমলের মুখত আর শ্রী শঙ্করদেব জিন্দাবাদ শ্রীমন্ত শঙ্করদেবও নয় আর জিন্দাবাদ দিলে প্রথমতে আজমল আজমল ডাঙরিয়া আজমল সাহাবর তারপর জিন্দাবাদ তলা চাবি আর শেহত শ্রী শঙ্করদেব কথাটো এইটোয়ে যে গুরুজনা বা দুজনা গুরু আটা পুরুষ সকল হবক আমি রাজনীতি হোক বা এনে ধরনের আলোচনা আমি বড় বা এনে ধরনের কোনোবাই কলেও বিশেষ তেখেতর হিন্দিরই নহয় আমার গুরুজনা বা তেখেতর সৃষ্টি আজি বা তেওঁ যেটো স্থান আমি শিরত অসম রাখি রাখিছো এটা কথা হল এগারী অনাসমীয় মানুষ ধরলে হল সোনিয়া গান্ধীয়ে হোক বা তেওঁ শরদ পাওয়ারে হোক বা মমতা ব্যানার্জি হোক কিবা কামত কেতিয়াবা উল্লেখ করবলে হলে দক্ষিণ বা উত্তর ভারতত ঈশ্বরক বাবা বলে কোৱা হয় যেনেকে শিব বাবা গণেশ বাবা ঈশ্বর গণ্য করে কেতিয়াবা তেনেকে কোৱা আমার এজন নেতাও এবার কৈছিল মোৰ মনত আছে সেই সভাখনত ময়ো আছিলোঁ তেওঁ সতী সাধনী সতী রাধিকা লাচিত চিলারায় সকলোর কথা চুকাফা সকলোর কথা কৈ শঙ্করদেবর নামৰ আগত বাবা শব্দটো ব্যৱহাৰ কৰিছিল বাবা শঙ্করদেব এনেকৈ কৈ দিছিল সেইটোত লৈ বিতৰ্ক কৈছিল পিছত তেওঁ ক'লে যে মই আচলতে নাজানিছিলোঁ শ্রীমন্ত শঙ্করদেব বুলি ক'ব লাগে ঈশ্বর গুৰ জ্ঞান কৰি যেদৰে আমি উত্তৰ ভাৰতৰ মানুহে বিষ্ণু শিব ইত্যাদি নামৰ আগত বাবা বুলি কওঁ ভক্তিভাৱে কৈছিলোঁ সেইটো যদি হৈছে ক্ষমা কৰক সেই কথাটোৰ লগত এইটো এটা পার্থক্য আছে সেইটো এগৰাকী সোনিয়া গান্ধী কব পাৰে কালি মমতা বেনাৰ্জী কব পাৰে কোনোবা উত্তৰ ভাৰতীয় দক্ষিণ ভাৰতীয় মানুহে কব পাৰে কিন্তু এইগৰাকী ব্যক্তিক বিভিন্ন ৰাজনৈতিক দলে কিশোৰদাই কব কিশোৰদাহঁতে এতিয়া অতি অসমীয়া সাজিবলৈ গৈ আছে তেওঁ অসমীয়াৰ ঊৰ্ধত তেওঁ মানে মহান অসমীয়া বুলি কৈছে এই মানুহজনে ক'লে মই ক'লে কিশোৰদাই ক'লে বা প্ৰদ্যুন্ময় ক'লে আপুনি ক'লে সেইটো কিন্তু ক্ষমাযোগ্য নহয়
কোনো আমেরিকান মানুহ এজনে যদি শংকৰদেৱটো উচ্চাৰণ ভুল কৰে বা সমুখত কিবা চাফিক্স প্ৰিফিক্স লগাই দিয়ে, কোনো উত্তৰ ভাৰতীয় নজনা মানুহ এজনে ভক্তিভাৱে তাত আগত বাবা লগাই দিয়ে পিছত বাবা লগাই দিয়ে, সেইটোৰ কথাৰ মাজত অসম ভূমিত অসমীয়া ত্ৰাণকৰ্তা হবলৈ যি সদায় নিজকে প্ৰতিষ্ঠা কৰিছে, যাৰ ওচৰত কংগ্ৰেছে নেপথ্য আত্মসমৰ্পণ কৰিছে, তেনেগৰাকী নিজকে অতি অসমীয়া বুলি কোৱা মানুহ এজনে কিন্তু মোৰ গুৰুজনাক অপমান কৰাটো মই সহ্য নকৰোঁ। বাকী মই নকওঁ, ৰাজনীতিলৈ নানো, কাৰণ গুৰুজনাক আমি যিমানেই উচ্চ বাচ্যত কৰোঁ কৰোঁ গুৰু সদায় অসমবাসীৰ হিৰত আছে, গতিকে তাৰ বিষয়ে মই কোৱাৰ একো ধৃষ্টতা নাই। ইয়াৰ মঞ্চৰ পৰাই আমি কিছু আমি প্ৰদ্যুৎমান সকলো গুৰু এইটো আজমল চাহাবৰ এফালে ক'ব মই অতি অসমীয়া আৰু এফালে ক'ব গুৰুজনাক তেনেকৈ, এইটো নহ'ব। মই কিছু কথা জানো আপোনাৰ ওচৰলৈ আহিছোঁ, এজন অসমীয়া হিচাপে শ্ৰী শংকৰদেৱ জিন্দাবাদ আৰু মহাদেৱ শংকৰদেৱ চাহাব বুলি যদি কোনোবাই ৰাজনৈতিক সভাত সম্বোধন কৰে আপুনি কি বুলি ভাবিব, আপোনাৰ কি প্ৰতিক্ৰিয়া? এইটো মই নাভাবোঁ, এইটো কিবা শ্লিপ অফ টাং হৈছে, জিভা পিছলা বুলিও মই নাভাবোঁ। আৰু এইটো তেওঁলোকে মানে হঠাৎ ওলাই যোৱা শব্দও নহয়, তেওঁলোকৰ আচলতে এইটো জ্ঞানৰ অভাৱ, অজ্ঞতা, দেখ দেখকৈ অজ্ঞতা। কাৰণ মই যেতিয়া এটা ধৰ্মৰ ওপৰত মই কথা ক'ম, ডেফিনেটলি মই তাৰ ওপৰত অলপ হ'লেও মই মিনিমামখিনি মই জানি ল'ম, বা মই এটা আন ভাষা বা আন জনগোষ্ঠীৰ ওপৰত কথা ক'বলৈ যাওঁতেও মই অলপ হ'লেও অধ্যয়ন কৰি ল'ম। আজমল চাহাবে ৰাজনীতি কৰিছে অসমত, আজমল চাহাবে অসমত ইমান দিন ধৰি তেওঁ এটা দল চলাই আছে, গতিকে তাৰপিছত যদি আজমল চাহাবে শংকৰদেৱ কোন নাজানে। আচলতে মই এক মিনিট এটা বেলেগ কথা ক'লোঁ, শংকৰদেৱক আমি অসমৰ চাৰিসীমাৰ পাৰ কৰিব নোৱাৰিলোঁ, কোচবিহাৰলৈকে কোচবিহাৰতে শংকৰদেৱক আমি সীমাবদ্ধ কৰিলোঁ। শংকৰদেৱৰ আদৰ্শ যদি ল'লোহেঁতেন চাগে পৃথিৱীত অসমীয়াৰ এটা সুকীয়া পৰিচয় হ'লহেঁতেন, কাৰণ অসমত তেতিয়া এটা পৰিচয় হ'লহেঁতেন যে অসমত এটা জাতি আছে, জাতিটো অসমীয়া, তেওঁলোকৰ ভাষা অসমীয়া, তেওঁলোকৰ ধৰ্ম বৈষ্ণৱ, পৃথিৱীত এটা সুকীয়া পৰিচয় লৈ অসমীয়া জাতি জীয়াই থাকিলেহেঁতেন। তেতিয়া চাগে এই বিদেশী প্ৰব্ৰজনৰ সমস্যা, এই যিবোৰ সমস্যাত আজি আমি হাবুডুবু খাই আছোঁ, তেতিয়াহ'লে চাগে আমি সেইবিলাক বহুত সমস্যাৰ পৰা আমি দেখ দেখকৈ পৰিত্ৰাণ পালোঁ। কাৰণ যেনেকৈ আজি পাঞ্জাৱত গ'লে আপুনি পাঞ্জাৱত আপোনাৰ শিখবিলাকৰ এটা সুকীয়া পৰিচয় আছে, তাত আপুনি মই গ'লে অট'মেটিক আমি আইডেণ্টিফাই হৈ যাম যে এওঁ পাঞ্জাৱৰ নহয়। ঠিক তেনেকৈ অসমীয়াও এটা সুকীয়া পৰিচয় লৈ পৃথিৱীৰ বুকুত অসমীয়া জাতি জীয়াই থাকিলেহেঁতেন, যিটো জাতিক, যি ভাষাক, যি সংস্কৃতিক হয়তো পৃথিৱীৰ আন আন মানুহে আন মানুহৰ পৰা সহজে পৃথক কৰিব পৰা গ'ল। মই এই প্ৰসংগতে এই কথাটো কৈছোঁ, এতিয়া আজি বিজেপি দলৰ ফালৰ পৰা ক'ব খোজা হৈছে যে আমি আজমল ডাঙৰীয়াৰ ওচৰত আত্মসমৰ্পণ কৰিছোঁ। আমি আত্মসমৰ্পণ কৰা নাই, আজিও কৈছোঁ আজমল ডাঙৰীয়াক, আজমল ডাঙৰীয়াৰ মতে অসম নচলে, অসম চলিব অসমীয়াৰ মতে। মই এই চব থাকি কৈছো, আজমল ডাঙৰীয়াৰ মতে অসম নচলে, অসম অসমীয়াৰ মতে চলিব। কওক, হেৰি মই ভাঙি দিম বুলি কওঁ, মিত্ৰটো ভাঙি দিম বুলি কিয় কওক? আপোনালোকে আপোনালোকে কাশ্মীৰত চৰকাৰ চলাইছিলে, তাৰ ফলত আপোনালোকে চৰকাৰ চলাইছিলে, ৰাজনৈতিক মিত্ৰতা, শুনক, ৰাজনৈতিক মিত্ৰতা আপোনালোকে অগপ। ৰাজনৈতিক মিত্ৰতা এটা সুকীয়া বিষয়, ৰাজনৈতিক মিত্ৰতা যেতিয়া দুটা দলৰ মাজত ৰাজনৈতিক অনুগ্ৰহ কৰি কমেণ্ট নকৰিব, ৰাজনৈতিক মিত্ৰতা এটা সুকীয়া বিষয়। আপোনালোকৰ মেহবুবা মুফতিৰ লগত বা যেতিয়া এই কোনোবা আন্দোলনৰ লগত মিত্ৰতা কৰিছিলে তেতিয়া আপোনালোকৰ নিজৰ সেই সময়ত সেই সময়ৰ দাবী অনুযায়ী নিশ্চয় কৰিছিলে। মই অসমৰ কথাই কৈ আছো, আজি আমি অসমত এটা মহাজোঁটৰ আমি পৃষ্ঠপোষকতা কৰিছিলোঁ, সেইটো গঠন হৈছে। আমি আগতেই কৈছোঁ যে আমাৰ দুটা বা তিনিটা দলক লৈ নাই, আমি অসমৰ সমগ্ৰ যিসকলে ভাৰতীয় গণতন্ত্ৰত বিশ্বাস কৰে, চেকুলাৰিজিমত বিশ্বাস কৰে, সেই সকলোবোৰ দলক লগ লৈ এটা আমি মহাজোঁট গঠন কৰিম। সেই মহাজোঁটৰ এটা অন্যতম অংশীদাৰী দল হ'ল এ ইউ ডি এফ।
আর সেই মহাজোঁটৰ এতিয়াও কমন মিনিমাম প্রোগ্রাম তৈয়ার হবলৈ বাকী আছে। এতিয়া আপোনালোকে যদি কয় সেইটো এটা সুকীয়া প্রসঙ্গ, সেইটো এটা সুকীয়া প্রসঙ্গ। এতিয়া আপোনালোকে সেইটোৰ লগত কোনোবাই গুরুজনক অপমান করা কথাটো কোনোবাই নহয়, বিচয় মুরব্বিয়ে দাদা কোনোবাই নহয়, আপোনালোকে মিত্রজনৰ মুরব্বিয়ে, তাকে কৈছো মই, তাকে কৈছো কোনোবাই নহয় দেই, আমাৰ নিজৰ বুলি কৈছো, তাকে কৈছো সেইবিলাকক কোনোবাই দলৰ মুরব্বিয়ে হওক বা রাজনৈতিক নেতাই হওক বা আন কোনোবাই হওক যদি সেই ধরনের অপমান সূচক মন্তব্য করে মই অন্তত অসমীয়া হিসেবে বা আমার কংগ্রেস দলে অন্তত হেতু কেতিয়াও ক্ষমা নকৰে, আগতো মানি কংগ্রেস দলে কেতিয়াও ক্ষমা নকৰে। আমি কংগ্রেস দলৰ পৰা ইতিমধ্যে ধিক্কার দিছো, আমি কৈছো আজমল ডাঙরিয়া সেই বক্তব্য প্রত্যাহার কৰিব লাগে, তেখেতে অজ্ঞতা স্বীকার করব লাগে। ঠিক আছে সাহেব, এটা কথা ঠিক, মই লগতে এই কথাটো কম, তেখেতসকলের ইসলাম ধর্ম অনুযায়ী যেতিয়া মানুষক সম্মান সূচকভাবে সাহাব শব্দটো ব্যবহার করে নয়ার্থক শব্দ নয় ইতিবাচক, কিন্তু গুরুজনক আমি তো হজরত মোহাম্মদক তো আমি হজরত মোহাম্মদ সাহাব বলে নক আপনি মহারাষ্ট্রত গই অমিতাভ বচ্চনের নিচিনা ব্যক্তিয়ে শিবাজী বলে অকলে শব্দটো কই থাকিব নোৱাৰা হৈছিল, ছত্রপতি শিবাজী বলে কব লাগিব, সেইখিনি অহংকার, সেইখিনি স্বাভিমান, সেইখিনি স্বাভিমান আমারও আছে আর আমার থকা উচিত উচিত। ইয়েস, মই হেঙ্গাৰ কৈছো আৰু মই হেই কাৰণে কৈছো, আজিও কৈছো ইয়াত 100 বার কৈছো, মই অন্তত অসমীয়া হিসাবে কেতিয়াও ইয়াত বদরুদ্দিন ডাঙরিয়া, বদরুদ্দিন আজমল ডাঙরিয়া সমাজ সেবা কৰি আছে, কৰি থাকক, বদরুদ্দিন ডাঙরিয়া আজমল ডাঙরিয়া একাংশ মানুহক লৈ ৰাজনৈতিক কৰি আছে, কৰি থাকক, সেইদিনালৈকে আমি রাজনৈতিক মিত্রতা এই কারণে আবদ্ধ হয়েছো, কারণ এইডিএফ এটা নির্বাচন আয়োগে স্বীকৃতি দিয়া রাজনৈতিক দল, গণতান্ত্রিকভাবে তেওঁলোকৰ স্বীকৃতি বাতিল করা হওয়া নাই, গতিকে আমি সেই কারণে রাজনৈতিক মিত্রতাত আবদ্ধ হওয়াতো সেইটো দিকৰ পৰা একো মই আহিম আপোনাৰ আসলে গোস্বামী ডাঙৰ আপোনাৰ আসলে আহিছো। আসলে এই যিটো প্রসঙ্গ আজি আজমল ডাঙৰিয়াই কলে তেওঁৰ দলৰ, অকল আজমল ডাঙৰিয়াৰ অজ্ঞতা তাত প্ৰকাশ হোৱা নাই দেই, আজমল যেতিয়া শংকৰদেৱ, শ্ৰীমন্ত শংকৰদেৱো নহয়, শংকৰদেৱ শ্ৰী শংকৰদেৱ জয়ধ্বনি দিছিল, সকলে হাত ভাঙি জয়ধ্বনি দিছিল, যিধৰণে মহেন্দ্ৰ সিঙে জয়ধ্বনি দিওঁতে আমাৰ নেতাসকলে দিছিলে, মই সেইটো দেখুৱাম, ভাৰতীয় জনতা পাৰ্টিৰ নেতাসকলে সেইটো মই দেখুৱাম অকণমান পিছত। আচলতে গোস্বামী ডাঙৰ ইয়াৰ বাবে দায়ী কোন, কোন দায়ী? চাওক, প্রথম কথাটা সেইটোৱে মই কম বুলি ভাবিছিলোঁ যে আসলে দোষবিলাক হৈছে আমারই, যে আমার এটা সংস্কৃতি, এটা জাতির জীবনধারা, এটা জাতির প্রাণ, আর অসমীয়া জাতিটোর প্রাণ বলে যদি আমি কও, অসমীয়া জাতিটো যদি কার মানে বৈদ্যন্যতা যদি আমি জাতিটো জিয়াই আছো বলে যদি কও, একত্রিত হৈছো বলে কও, গুরু দুজনাই প্রথম, শ্রীমন্ত শঙ্করদেব আর শ্রী শ্রী মাধবদেব, এই গুরু দুজনা আমার সদায় শিরত থাকে। কিন্তু কথাটো হৈছে কি, আজি আজমল ডাঙরিয়ার দরে এজন ব্যক্তির এই ক্ষেত্রত মই অজ্ঞতা বলে নাভাবো, আর যদি আজমল ডাঙরিয়ায় শঙ্করদেবর মহাপুরুষজনের গুরু দুজনের বিষয়ে নজনাতো তেওঁ এটা অজ্ঞতা প্রকাশ পায়, এনেকুৱা এজন অজ্ঞ ব্যক্তি রাজনীতিত থাকাটো আমার কারণে অত্যন্ত দুর্ভাগ্যজনক কথা, আমার কারণে অত্যন্ত দুর্ভাগ্যজনক থাকা। সন্মুখের অডিয়েন্স খিনি কি কৈছে নহয়, তেওঁ আজি অসমৰ এটা রাজনৈতিক দলক নেতৃত্ব দি আছে, এই এনেকুৱা এটা নেতৃত্ব দিয়া রাজনৈতিক দলটোর মুরব্বীজনে যদি আমার গুরু দুজনের প্রসঙ্গটোই নাজানে, ই কিন্তু কেতিয়াও ক্ষমার যোগ্য নহয়, এটো কেতিয়াও মানে সহ্য কৰিব নোৱাৰি। যিদৰে ছত্রপতি শিবাজীক ছত্রপতি বলে নোকোৱাৰ কারণে অমিতাভ বচ্চনৰ নিচিনা নেতাক সমগ্র মানে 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 আপোনাৰ মাৰাঠীসকলে প্ৰায় বহিষ্কাৰ কৰাৰ দৰে লেখিয়া এটা ঘটনা ঘটিছিল, কিন্তু সেইখন অসমত আজি মাৰাঠীৰ লগত যদি আমি অসমখন কল্পনা কৰোঁ, আজি বাহিৰৰ পৰা এজন ব্যক্তিক যেতিয়া শংকৰদেৱ বঁটা প্ৰদান কৰা হয়, তেখেত এজন ব্যক্তিয়ে যেতিয়া শংকৰদেৱৰ বিষয়ে নাজানে, তেতিয়া আমি এজন অসমীয়া হিচাপে দুখ পাওঁ, লজ্জাবোধ কৰোঁ। ইয়াৰ কাৰণে জগৰীয়া আমি অকণমান আগতে কিশোৰদাই যিটো কথা কৈছে, শংকৰদেৱক আমি কোচবিহাৰৰ পৰা আগলৈ নিবই নোৱাৰিলোঁ। আপুনি অসমীয়া বুলি যদি কয়, অসমীয়াৰ প্ৰাণ, অসমীয়াৰ সংস্কৃতি, অসমীয়াৰ জাতিটো জীয়াই থকাৰ বুলি যদি কয়, আৰু অসমীয়া বুলি পেলাই যদি আমি বিশ্ব দৰবাৰত বা ৰাষ্ট্ৰীয় দৰবাৰত মূৰ তুলি থকাৰ কথা প্ৰসংগটো যদি আহে, আমি প্ৰথমতেই দুজন ব্যক্তিৰ নাম মনলৈ আহিব, শ্রী শ্রী শঙ্করদেব আর শ্রী শ্রী মাধবদেব, তারপরে হয়তো ভূপেন হাজরিকা দেব আছে, কিন্তু এই তিনিজন ব্যক্তিক আজি ভূপেন হাজরিকাদেবে নিজের প্রতিভার বলত হয়তো বিশ্বজনীন বহুত ক্ষেত্রত হল, কিন্তু আজি আমি শঙ্করদেবকে আন্তরাষ্ট্রীয় পর্যায়ে বাদেই দিয়ক, আমি রাষ্ট্রীয় পর্যায়েতে শঙ্করদেব আর মাধবদেবক প্রতিষ্ঠা করব নোৱাৰিলো, যার ফলত উত্তর ভারত দক্ষিণ ভারতের নেতায় বাবা শঙ্করদেব কবলগিয়া হয়েছে, মানে মহেন্দ্র সিং মন্তব্য দুটা কথা কম, श्रीमंत शंकर देव का भी जयकारा लगाइएगा, बोलिए श्रीमंत शंकर देव की, और सब लोग बाबा श्रीमंत शंकर देव का भी जयकारा लगाइएगा, बोलिए श्रीमंत शंकर देव की, श्रीमंत शंकर देव की, श्रीमंत शंकर देव की।
मैं ये मुहूर्त मोर ऊर भिजुअल तो ना कि आदि चाह विचार मैं देखा दी पारिम यी मंत्य दी बाबा शंकरदेव नाम जयध्वनि शंकरदेव जी नाम जयध्वनि बाबा शंकरदेव आको शुनब निकी भल्क नुशुनिले बाकी कथ तक मैं धरी ललो जुक्ति खाती महेन्द्र सिंह शंकरदेवक चीनी नपाय शंकरदेव आम मजद स्थान तो कि नजाने कि आम चाव तक महेन्द्र सिंह ना बाकी सको हाथ दांगे और आपनी जो भिजुअल तो चाह विचार मैं जो चाँ क्या मैं आनी देखाई समय दी लगे चर्चा ना मंच थका बाकी सकोए बाबा शंकरदेव नाम जयध्वनि दी नेता यह मानुबी जो बाहर पर राजनीति विचार आसलते आम सूझ तो दीसू शुद्ध कथा किशोर राय जी कैसे आसते गुरुजनक कोचबिहार राजनीतिक कथा ना आसलते आम मैं भूल राजनैतिक कथा नीशोर जी कैसे मैं कलो एन नवदले डांगरिया मंत्री जयंती এই কথাটো কিশোর রায় যেটো কৈছে বা প্ৰদ্যুম্ন যেটো কৈছে সেইটোৱে সম্পূৰ্ণ সত্য কথা আমি আসলে কিশোর রায় কোৱাৰ দৰে আমি কোচবিহাৰ পৰা আমি ইফালে নিব নোৱাৰো সেই তাৰ এবিলা বহিৰপ্ৰকাশ এবিলা প্ৰমাণ এতিয়া কথা হল মই কোৱা কথাটো হল কি তেখেতে কৈছে সোনিয়া গান্ধীয়ে কৈছে কোনবাই কৈছে হেতু ইমান গুৰুত্বপূৰ্ণ কথা মই যদি কওঁ কাইলৈ এখেতে যদি কয় কিশোর রায় এগৰাকী এখেতে যদি কয় আৰু আজমল চাহাবক অতি অসমীয়া সাজিবলৈ কৈছে বা অসমীয়াই হয় ধৰি লোৱা হল তেখেতে কোৱাটো গুৰুত্বপূৰ্ণ আজি এজন ব্ৰিটিছে কোৱা এগৰাকী কোনো উত্তৰ ভাৰতীয় বা দক্ষিণ ভাৰতীয় মানুহক যাৰ শংকৰদেৱৰ বিষয়ে সম্যক জ্ঞান নাই আনকি সত্যজিৎ ৰায়ৰ দৰে এগৰাকী প্ৰবাদ পুৰুষে সুধিছিল যে হুইজ শংকৰদেৱ शंकरदेव आदर्श अगते शंकरदेव आदर्शक सम्पूर्ण रूप लो आग आम विश्वजनीन हूँ कि शंकरदेव नाम क्या आदर्श चलि आज खेल खेल लो पे शंकरदेव मजद बेलेग बेलेग खेल नाम नाम सामाजिक শংকৰদেৱে বিচাৰিছিল গোটেই সমাজখন একত্ৰিত কৰি সকলো মানুহ আমি একত্ৰিত হৈ আণ্ডাৰ ওৱান আমব্ৰেলা কিন্তু সেই শংকৰদেৱৰ নামত আমি অসমীয়াই অসমীয়া মানুহখিনিয়ে কেইটা ভাগত বিভক্ত হৈ আছো ছত্ৰপতি শিৱাজী বুলি নোকোৱাৰ কাৰণে যি পৰিৱেশ মহাৰাষ্ট্ৰত সৃষ্টি হল আজি কিন্তু অসমত হে পৰিবেশ সৃষ্টি হোৱা নাই যত কৈ গৈছে কুকুৰ শিকালে গদভৰে আত্মৰ সবকপৰি কৰিব পনাম সেই আদৰ্শ লোৱা অসমে বয়লাৰ ফাৰ্ম খোলাৰ কাৰণে মানুহক এঘৰিয়া কৰি হাৰাশাস্তি কৰে গতিকে এই আদৰ্শ শংকৰদেৱে আমাক দিছিল নে শংকৰদেৱে আমাক কৈছিল যে পিতৃ মাতৃ মৰিলে মূৰ খুৰাবা বুলি শংকৰদেৱে আমাক কৈছিল যে অমুক নকৰিবা তমুক নকৰিবা বুলি শংকৰদেৱে বিচাৰিছিল সমগ্ৰ অসমীয়া সমাজখন একত্ৰিত কৰক আৰু ইয়াত অসূয়া মানে যিবিলাক আমাৰ অপসংস্কৃতি আছে যিবিলাক আমাৰ অন্ধবিশ্বাস আছে সকলোবিলাক দূৰ কৰি সমাজখন একত্ৰিত হওক কিন্তু মোৰ দুখ লাগে এই শংকৰদেৱৰ নামতেই নিবিচাৰি কুল দাতা সুৰত যেন নিজৰ মাজতে জাতিভেদ আনি নিজৰ মাজতে আমি দহটা ভাগত নিজক আমি অসমীয়াখিনি বিভক্ত কৰি আমি সমাজখনক কেনেকুৱা এটা বিশৃংখল কৰি পেলাইছো আমি নিজৰ মাজতে তেওঁ আদৰ্শক জীয়াই ৰাখিব পৰা নাই তেখেতৰ কথাটো মই এইটো নাজানো আৰু এই বিষয়ে তৰ্ক নকৰোঁ কিন্তু গুৰুজনৰ আদৰ্শৰে আজি 15-20 লাখ মানুহ একত্ৰিত হৈ এটা ছাতিৰ তলত বাপ আই সমস্তসকল একেলগে কিবা এটা নিৰ্দিষ্ট নিজাববীয়া নিয়মেৰে তেওঁলোক চলি আছে গুৰুজনৰ আদৰ্শৰে তেওঁলোকৰ নিজৰ ভিতৰত কোনো অসূয়া প্ৰীতি নাই গতিকে সেই কথাটো আমি আলোচনা নকৰোঁ তেওঁলোক নিজেই তেখেতৰ আদৰ্শটো কিমানখিনি জীয়াই ৰাখিব পাৰিছো সেইটো এটা বিশ্বজনীন কৰাটো পিছৰ কথা আমি নিজৰ মাজতে তেখেতক আদৰ্শটো যদি জীয়াই ৰাখিব পাৰিছো সেইটো এটা সুখী ভট্ট ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিছোঁ গোটেই বিষয়টো ৰাজনৈতিক বিষয় নিৰ্বাচন নহা হলে আজমল তালৈ নগ'লেহেঁতেন আৰু এজনে গুৰুজনাক অপমানিত হ'বলগীয়া নহ'লহেঁতেন মই পুনৰবাৰ কওঁ যে গুৰুজনাক আচলতে কোনেও অপমান কৰি তেওঁক কিঞ্চিতো কৰিব নোৱাৰে তেওঁৰ যি উচ্চতা তেওঁৰ যি শক্তি তাত কোনো ধৰণৰ হিন্দেৰি নহয় কিন্তু
এইধরণের ঘটনাবিল বারে বারে শঙ্করদেবক এই ধরনের রাজনীতি করার ধৃষ্টতা কিয় করে নয় সকল রাজনৈতিক দলের একটা হেরি নেতা সকল দেই যার শঙ্করদেবর প্রতি সেই ধর্মর ধর্মর লগত যার সম্পর্ক নাই সেই ধর্মর বিষয়ে যি নাজানে তেওঁলোকে ভাবে কি শঙ্করদেব তো অসমীয়া মানুহে হিরত থা গুরুজনা হল শঙ্করদেব গতি শঙ্করদেবর কথা দুই চারিটা কই দিলে সাগে মানুহে ভাল পাব আর দুটা হলো ভোট বাড়ি একদম সিম্পল অঙ্ক সাগে সেইটো তাত উপস্থিত থাকা মানুষখিনি যেটা শঙ্করদেবর কথাটো কলে যেন ভাল পাব ভাল পালে যেন আমার দলে নেতাই একদম মানে ইমান সস্তিয়া ইমান গোটেই কথাটো ইমান সস্তিয়া মই কিন্তু সিম্পল কৈছো তেওঁলোকর উদ্দেশ্যটো কিন্তু ইয়াত আহি নরেন্দ্র মোদী ডাঙরিয়ায় যেতিয়া হেরির কথা কব আপনার মূলা গাভরুর কথা কব বা আরো আমার কনকলতার কথা কব আমার মনটা অলপ হলেও ভাল লাগে আর নরেন্দ্র মোদী ডাঙরে অসমৰ বীর বীরঙ্গনা সকলের নাম লৈছে কথাটো কৈছো দেই আর সেইটোই উদ্দেশ্য সেই কারণে মই কৈছো কিন্তু পরাপক্ষত আমি নির্বাচনী রাজনীতিত যেতিয়া আমি নামো মই কিন্তু এইটো কথা বিচাৰো কিছুমান ব্যক্তি কিছুমান আমি কিছুমান ইস্যু রাজনীতি আমার উদ্দেশ্য হব লাগে আমার রাজনৈতিক আমার সামাজিক বিষয়বোৰ আমি নিবনুৱা সমস্যার বিরুদ্ধে কি ফাইট করলো কিমান সফল হলো আমার শিক্ষার বেসিক যেখানে আচ্ছা এই কারণে এটা কি হয়েছে এইটুলে এটা কেদিনমান বিতর্ক চলিব এইটুলে কিন্তু আজির তারিখত এই স্টুডিওত আলোচনা হব লাগিছিল যা পাঁচ বছরত কিমান অসমীয়া 29,000 মানুষ চাকরি দিলে সিদিনাখন একেলগে আলোচনা হব আপনি একদম ঠিক কথা কৈছে 29,000 লোকক চাকরি দিয়া বা হিতাধিকারী দিয়া এই যেখানি ইস্যু সেই ইস্যুখিনি লৈ আপোনাক কিয় জনতার কাষলে যোৱা নাই শিক্ষকৰ চাকৰি একে নহয় সেইটো সমৰ্থক নকৰিব আপুনি ডাইভাৰ্ট নকৰিব ডাইভাৰ্ট কৰিব নিবিচাৰে আপুনি আপুনি তেলে এটো কেলে ইগনোৰ নকৰিলে বিষয়টো কোনে ইগনোৰ কৰিছে আপুনি প্ৰচাৰ দিছে বিষয়টো এটো আৰে এই কথা শংকৰদেৱৰ প্ৰতি এটা অপমান শংকৰদেৱৰ প্ৰতি পৰা অপমানটোৰ যদি আলোচনা নহয় মানুহৰ যদি শিক্ষা নহয় এই ধৰণে আৰু 10 জন মানুহ আহি আগবাঢ়ি অপমান কৰিব কিমান দিন হয় যে মোর কথাটো হল যে এই কিশোর ভট্ট ডাঙরিয়ায় যেটো কৈছে আপুনি যেটো কথা কৈছে এই কথাখিনি আজি তরুণ প্রজন্মই উঠি অহা প্রজন্মই নিশ্চয় বিচারিব যে এই কথাবিলাকৰ মই শঙ্করদেবের অপমানটোৰ কথা কোৱা নাই এই প্রসঙ্গবিলাকৰ পৰা উদ্ধত গৈ আমি রাজনীতি কৰো আমি উন্নয়নৰ রাজনীতি কৰো সেইটো কৰাত কোনে কাক বাধা দিছে আমাক হৈতে ডাঙরিয়া সেইটো কথা কৈছো আজি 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 এই তাৰিখত তেতিয়ালে তেওঁ গ্লৰিফাই কৰক যে 29 জন মানুহক যে একেদিনে নজিৰবিহীনভাৱে চাকৰি দিয়া আছে আপুনি কওক তেতিয়া আপোনালোকৰ আপুনি কওক যে এতিয়া 2 লাখ যুৱকক যে তেখেতসকলে আমি চৰকাৰী মই এটা কথা কলো তাৰমানে মোৰ কথাটো হৈছে কি যিসকল মানুহে বাবা শংকৰদেৱক বা শংকৰদেৱ চাহাব বুলি কওঁতে সন্মুখত আপোনাক জয়ধ্বনি দিছে সেইসকল মানুহৰ উন্নয়নৰ কথা চিন্তা কৰাৰ মানসিকতাও নাই সেইসকল মানুহে কেৱল আবেগটোক লৈ ভোটটো দিয়ে বৰ্তমান পৰিস্থিতিক লৈ ভোটটো দিয়ে আৰু সেই সুবিধাটো আৰু সেই নেতাজনে কিবা যিজনে সুবিধা ৰাজনৈতিক সুবিধা পাইছে নেকি সেই নেতাজনে গ্ৰহণ কৰে গতিকে কথাটো হৈছে যদি আপুনি সেইখন সভাত যদি মই থাকিলোহেঁতেন আপুনি থাকিলেহেঁতেন নিশ্চয় আপুনি শংকৰদেৱ চাহাবত আমি অন্ততঃ জয়ধ্বনি নিদি সভাখন ত্যাগ কৰিলোহেঁতেন কিন্তু যিসকল মানুহে নেতাজনৰ আগত সভাখন ত্যাগ নকৰি একেটা সুৰতে জয়ধ্বনি দিব পাৰিছে সেইসকল মানুহ উন্নয়নক লৈ কিমান সকলো কথা মই এইখিনিতে প্ৰসংগতা এটা কথা থাকো এই ভিডিঅ' ক্লিপটো সম্পূৰ্ণৰূপে যদি চাই কালি যিটো ভিডিঅ' ক্লিপ যিটো এতিয়ালৈকে কোনেও সেইটোত গুৰুত্ব দিয়া নাই কাৰণ তাতকৈও ভয়ংকৰ কথাটো কৈছে আজমল ডাঙৰীয়াই যেতিয়া প্ৰশ্ন কৰিছিল আমি হিন্দু মুছলমানৰ সম্প্ৰীতি বিচাৰোঁনে নিবিচাৰোঁ বাহিৰৰ পৰা তলৰ পৰা কৈছে নিবিচাৰোঁ এধৰণে কোৱা শব্দ বাক্য আছে কিন্তু সেই ধৰণৰ কথা কিছুমান কথা এৰাই চলিব পাৰি সমাজখনৰ কাৰণে ভাল হয় কিন্তু শংকৰদেৱৰ প্ৰতি অপমানটো
এরাই চলিব পড়া বিষয় নহয় বটাসা জানাই কি বাৰে কৈছে না আমি মই কৈছো আজি পবিত্র মার্গেটেট ডাঙৰাই মই কৈছো কি যে ৰাজনৈতিক ধৰ্ম আৰু এইটো আনিছে কোনে বা আনা হল কিয় বিজেপিৰ প্ৰথম নিৰ্বাচনী ভাষণ বিলাকে এইবাৰ আৰম্ভ কৰিছে যোৱা বছৰ কৈছিল হৰাগতৰ শেষৰণ হেতুত কিন্তু আমি অসমীয়া সকল মতামতিকে যে হৰাগতৰ শেষৰণ এখন হয়তো প্ৰয়োজন হৈছে অসমীয়া জাতিক আলফা সমস্যাৰ দ্বাৰা আলফা মুভমেণ্টৰ দ্বাৰা আমাৰ ইয়াত একো নহ'ল আছুৰ গণ আন্দোলনৰ যোগেদিও আমাৰ ইয়াত একো নহ'ল এই হৰাগতৰ শেষৰণখন যদি ৰাজনৈতিকভাৱে হয় অসমীয়া জাতি যদি সুৰক্ষিত হয় অসমীয়া ভাষা যদি সুৰক্ষিত হয় অসমীয়া সংস্কৃতি যদি সুৰক্ষিত হয় তেনেহ'লে নিশ্চয় অসমৰ ৰাইজৰ ভৱিষ্যত অসমৰ ভৱিষ্যত প্ৰজন্মৰ কিবা এটা উপকাৰ হ'ব বুলি ভাবি অসমৰ মানে হিলডাল ভাঙি ভোট দিছিলে শাসনত পোন্ধৰ বছৰ শাসন কৰা কংগ্ৰেছ পাৰ্টি দলক ক্ষমতাৰ পৰা আঁতৰাইছিলে গতিকে তাৰ মূৰকত আমি অসমীয়া জাতিয়ে যোৱা পাঁচ বছৰত সেই সুফল পালে নেকি আমি সেই বিষয়ে আলোচনা কৰিব লাগে আজি চাকৰি দিয়া বুলি দাবী কৰিছে চাকৰি দিছোঁ চাকৰি দিছে কিছু সংখ্যকক চাকৰি দিছে সেই চাকৰিয়ালসকলক কি ভিত্তিত দিছে কিমান দা দৰমহা দিছে আজি দুখ লগা কথা দিছে যিখিনি পাইছে সেইখিনিকে বহুত বুলি মই সেইটো সেই পৰিয়ালকেইটাৰ কাৰণে হয়তো সেইখিনিয়ে বহুত হয় তাৰ কাৰণে মই ধন্যবাদ দিছোঁ চৰকাৰক কিন্তু একে সময়তে চাব হয়তো এখন স্কুলৰ চকীদাৰজনৰ দৰমহাতকৈ বৰ্তমান স্কুলৰ বিজ্ঞান শিক্ষকজনৰ দৰমহা আধাতকৈও কম গতিকে এই ধৰণৰ কথাবিলাকৰো বিশ্লেষণ কৰিবলৈ মই আলোচনা কৰিম এই প্ৰসংগটো মূল প্ৰসংগটো আলোচনা কৰিবলগীয়া আছে কিন্তু এইখিনিতে দৃষ্টিপাতত ল'ব খুজিছোঁ এক চমু বিৰতি খন্তেক বিৰতি পিছত পুনৰভাৱে আহিছোঁ দৃষ্টিপাতৰ মাজলৈ মই গোস্বামী দেং আপোনাৰ ওচৰলৈ আহিছোঁ কেতিয়াবা বিজেপিয়ে কেতিয়াবা এ আই ডি এফে কেতিয়াবা কোনোবাই এইধৰণে ৰাজনৈতিকভাৱে শংকৰদেৱৰ নাম ব্যৱহাৰ কৰিছে অনাগত সময়তো কৰি যাব মানে আমি গুৰুজনাক সেই স্থানলৈ আচলতে নিবই পৰা নাই নেকি যি স্থানৰ পৰা নমাই আনি ৰাজনীতিত কৰিলে কোনোবাই সেই পৰ্যায়লৈ নিলে আমি তাক অক্ষমণীয় অপৰাধ বুলি ভাবিব পৰা এটা পৰিৱেশৰ সৃষ্টি হ'ব এতিয়া আমি এটা লাহেকৈ সহ্য কৰিছোঁ এই ধৰণৰ অপমানবিলাক মহেন্দ্ৰ সিঙক এৰি দিলোঁ নাই আপোনালোকেও এৰি দিম চাওক আমি অসমীয়া মানুহখিনি অসমীয়া বুলিনো কেতিয়া একত্ৰিত হৈছোঁ আমি অসমীয়া মানুহখিনি ৰাজনৈতিকভাৱে বেলেগ বেলেগ আমি অসমীয়া মানুহখিনি মতাদৰ্শগতভাৱে বেলেগ বেলেগ আমি অসমীয়া মানুহখিনি আৰ্থিকভাৱে বেলেগ বেলেগ সামাজিকভাৱে বেলেগ বেলেগ আজি যিদৰে আপুনি মাৰাঠীসকলৰ কথাটো বাৰে প্ৰতি কৈছে বা ময়ো কৈছোঁ মাৰাঠীসকল কেৱল মাৰাঠা মাৰাঠী বুলি একত্ৰিত আপোনাৰ দক্ষিণ ভাৰতৰ ব্যক্তিসকল কেৱল দক্ষিণ ভাৰত বুলি একত্ৰিত কিন্তু আমি অসমীয়া মানুহখিনি অসমীয়া বুলি কোনদিনাখন একত্ৰিত হৈছোঁ আজি আজমল ডাঙৰীয়াই কথাখিনিক আজি বিজেপিৰ লগত থকা গোটেই মানুহখিনিয়ে বিৰোধিতা কৰিছে একে সময়তে কংগ্ৰেছৰ হয়তো কিছুমানে বিৰোধিতা কৰিব কিন্তু তেওঁলোকৰ মিত্ৰতা প্ৰসংগত কংগ্ৰেছ আৰু এ আই ডি এফ একলগ যিহেতু হৈ আছে মানে এটা ক্লাছ অফ পিপুলে যদি শংকৰদেৱ এই কথাখিনিক বিৰোধিতা কৰিছে তাৰে এটা শ্ৰেণীৰ মানুহ ওলাইছে সেইকাৰণে যিয়ে শংকৰদেৱক সমৰ্থন এই কথাখিনি সমৰ্থন কৰিব আজি মতিউৰ ৰহমান ডাঙৰীয়াক মই ধন্যবাদ জনাইছোঁ তেখেতে নিজে অনুষ্ঠান মানে এ আই ডি এফৰ হৈও আজি এই কথাখিনিক নৈতিকভাৱে বিৰোধিতা কৰিবলৈ তেখেতে এটা সৎসাহস কৰি দেখালে কিন্তু মতাদৰ্শগতভাৱেই হওক ৰাজনৈতিকভাৱেই হওক এনেকুৱা কিমানজন মানুহ আছে আজি কিশোৰভট্ট ডাঙৰীয়াই যিদৰে কংগ্ৰেছ দলত থাকিও এই কথাখিনিক আজি মানে বিৰোধিতা কৰি দেখালে এইটো সঁচাকৈ মানে ধন্যবাদৰ পাত্ৰ কিন্তু কথাটো হৈছে এনেকুৱা ব্যক্তি কেইজন আছে আমি অসমীয়া সমগ্ৰ সমাজখনেই দ্বিখণ্ডিত ভাগ ভাগ আমি অসমীয়াত্বটো আমি প্ৰত্যেকবাৰে জাতীয়তাবাদৰ কথা কৈ থাকোঁ আমি প্ৰত্যেকবাৰে অসমীয়াত্ব ৰক্ষাৰ কথা কৈ কৰা কথা কৈছোঁ কিন্তু সেই অসমীয়াত্ব ৰক্ষা কৰিবলৈ আমি কেইমুঠিমানহে মানুহ আছোগৈ যি কেইমুঠিমান মানুহে যদি আমি সমগ্ৰ অসমবাসী এনেকুৱা ধৰণৰ কথাবিলাকত যদি একত্ৰিত নহওঁ আমি কিন্তু শংকৰদেৱক কি আমি কোচবিহাৰৰ পাৰ কৰা কিবা দিয়ক দুদিন পিছত আপুনি বৰপেটা ধুবুৰী পাৰ কৰাটো কঠিন হৈ পৰিব গতিকে মই আপোনাক এই কথাটোৱে কওঁ যে প্ৰথম কথা কিছুমান ব্যক্তি কিছুমান বিষয় কিছুমান কথা ৰাজনীতিৰ ঊৰ্ধত আৰু এই ব্যক্তিবিলাক আৰু এই কথাবিলাকক কেতিয়াও ৰাজনীতিৰ মাজত কোনো কাৰণতে আনিব নাপায় কিন্তু বৰ্তমান সময়ত পৰিৱেশ পৰিস্থিতি আমাৰ সমাজখন এনেকুৱা হৈ পৰিছে যে এইবিলাক কথা একে সাধাৰণ কথা হৈ পৰিছে আজি টক শ্ব' হ'ল তিনি চাৰিদিন মানে বিষয়টো লৈ পেলাই আলোচনা এটা হ'ব তাৰপিছত দেখিব সময়ৰ গতিত এই কথাটো সকলোৱে পাহৰি পেলাইছে কিন্তু পাহৰিবলৈওতো পেলাইছেই আজি যি চৰকাৰেই নহওক আমি অসমতে বিভিন্ন ধৰণৰ চৰকাৰ গ'ল কেন্দ্ৰটো এনেকুৱা ধৰণৰ চৰকাৰ গ'ল আমি কেন্দ্ৰ চৰকাৰ অসমৰ চৰকাৰ প্ৰায় চৰকাৰে বহুত সময়ত কংগ্ৰেছ থাকোঁতেও কেন্দ্ৰ কংগ্ৰেছ চৰকাৰ আজি বিজেপি থাকোঁতেও কংগ্ৰেছ কেন্দ্ৰত বিজেপি চৰকাৰ আমি ৰাষ্ট্ৰীয়ভাৱে এই গুৰু দুজনাক প্ৰতিষ্ঠা কৰিবলৈ আমি কিমানখিনি আগভাগ ল'লোঁ দিল্লী বিশ্ববিদ্যালয়ত হয়তো আসন এখন হ'ল কিন্তু আজি শংকৰদেৱৰ নামত প্ৰত্যেক বিশ্ববিদ্যালয়তে আসন থাকিব লাগিব চি আৰ প্ৰফেচাৰ থাকিব লাগিছিল মাধৱদেৱৰ নামত থাকিব লাগিছিল শংকৰদেৱ কলাক্ষেত্ৰটোক আজি আমি
খুব ভাল অসমৰ কাৰণে খুব এটা ডাঙৰ অনুষ্ঠান কিন্তু আপুনি নিজে ভাবকচোন শংকৰদেৱ কলাক্ষেত্ৰৰ নিচিনা অনুষ্ঠান এটা কি পৰ্যায়ত থাকিব লাগিছিল তাত টুৰিষ্টৰ এট্ৰাকশ্যন পৰ্যটনৰ কাৰণে গৱেষণাৰ স্থান কেনেকুৱা এটা এট্ৰাকশ্যন থাকিব লাগিছিল কিন্তু সেইটো এট্ৰাকশ্যন প্ৰকৃততে আছেনে আমি অসমীয়াখিনিয়ে শংকৰদেৱ কলাক্ষেত্ৰক চাই আছোঁ বাহিৰৰ কিমানজন মানুহ আজি কাজিৰঙা আপোনাৰ কামাখ্যা চাবলৈ অহাৰ দৰে শংকৰদেৱ কলাক্ষেত্ৰ চাবলৈ বাহিৰৰ কেইজন মানুহ অসমলৈ আহে গতিকে আমি পৰা নাই আমি বিকাশ কৰিব পৰা নাই আমি প্ৰচাৰ কৰিব পৰা নাই আমি প্ৰসাৰ কৰিব পৰা নাই বহুতৰ হয়তো সদিচ্ছা আছে মই আপোনাক এইখিনিটা আৰু এটা প্ৰসংগ কওঁ আজি পবিত্ৰতা আছে কাৰণে মই কৈছোঁ মই যেতিয়া এইখন চৰকাৰ হৈছিলে মই প্ৰথমতেই চৰকাৰক এটা অনুৰোধ কৰিছিলোঁ টিভি টক শ্ব'টো কৰিছিলোঁ বা পবিত্ৰতাকো ব্যক্তিগতভাৱে কৈছিলোঁ মনত আছে নাই পবিত্ৰতা পাহৰিলোঁ যে আপোনালোকে লাচিত বৰফুকন আজি ছত্ৰপতি শিৱাজীক যিদৰে সমগ্ৰ ভাৰতে জানে আমাৰ লাচিতক কিয় নাজানে একেইটো বীৰ লাচিত বৰফুকনৰ যিখিনি অসমত অৱদান আছে ছত্ৰপতি শিৱাজীৰ অৱদানৰ লগত তুলনা যদি কৰে কোনখিনিত কম বা কোনখিনিত বেছি একেইবিধ কিন্তু আজি ছত্ৰপতি শিৱাজীক সমগ্ৰ ভাৰতবৰ্ষখনত জানে আজি লাচিত বৰফুকনক কিন্তু আমি অসমৰ বাহিৰলৈ উলিয়াই দিব পৰা নাই গতিকে মই চৰকাৰক অনুৰোধ কৰিছিলোঁ যে আপোনালোকে এখন খুব বিগ বাজেটৰ এখন মুভি নবনাই কেলে 450 যিদৰে আপোনাৰ বাহুবলী বনালে 450 কোটি টকা খৰচা হ'ব এখন চৰকাৰৰ কাৰণে 450 কোটি টকা খৰচাটো খুব সাংঘাতিক এটা ডাঙৰ বাজেট নহয় যে আপোনালোকে শৰাইঘাট বুলি পেলাই লাচিত বৰফুকনৰ এখন মুভি চিনেমা যদি সমগ্ৰ পৃথিৱীতে যেনেকে বাহুবলীখন গোটেই সমগ্ৰ বিশ্বত ৰিলিজ দিছিল আটাইতকৈ শৰাইঘাটৰ নামত এখন চিনেমা বনাই এখন মুভি বনাই হিন্দীত বনাওক মই অসমীয়াত বনাবলৈ পোৱা নাই তাক বিভিন্ন সমগ্ৰ বিশ্বত প্ৰচাৰ কৰক আৰু এইবিলাক মিডিয়াম যদি নলয় যেতিয়ালৈকে আমি নলওঁ তেতিয়ালৈকে আমাৰ কলা সংস্কৃতি আমাৰ আচাৰ ব্যৱহাৰক কিন্তু বাহিৰলৈ লৈ যাব নোৱাৰিম আৰু মোৰ আটাইতকৈ দুখ লাগে শিৱাজীক আমি যিমান জানো লাচিতক যে নাজানো মানে ৰাষ্ট্ৰীয় পৰ্যায়ত মোৰ এই কথাটো কিন্তু সঁচাই দুখ লাগে প্ৰদ্যুম্ন গোস্বামীদেৱে এইটো আগতে কৈছিল আৰু তৎক্ষণাত আমি অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়কো এনেধৰণৰ প্ৰস্তাৱ দিছিলোঁ আৰু উল্লেখযোগ্য যে তেখেতে এই ক্ষেত্ৰত কিছু চিন্তা চৰ্চা কৰিছিল আৰু সেই এতিয়াও স্তিমিত হ'ল আনকি ৰাজামৌলী যিগৰাকী বাহুবলীৰ ডিৰেক্টৰ তেখেতৰ লগতো কথা পতাৰ কথা আছিল আৰু অন্যান্য বহুকেইগৰাকী সুভাষ গাই ইত্যাদি বহুকেইগৰাকী মানুহৰ লগত কথা পাতিছিল মুম্বাইৰ পৰা এটা সজাতি দলো আহিছিল কিন্তু যিহেতু এতিয়ালৈকে হৈ উঠা নাই গতিকে সেইটো কথা কোৱাটো মই অনুচিত আৰু গুৰুজনাৰ কথা গুৰুজনাক যিটো প্ৰাণজিৎ শইকীয়াদেৱে শুদ্ধ কথা কৈছে যে আমি হালে আৰু বিজয় সিঙৰ বাসো কৰি গুৰুজনা যিটো অসমবাসী হিৰত থাকিছে তেখেতৰ কোনো এক বিন্দু মাত্ৰ বিচ্ছিত নহয় আৰু যিটো কথা আমাৰ ধৃষ্টতা আমাৰ মূঢ়তা এইটো আমি হাস্যকৰ হাঁহিহেঁতৰ পাত্ৰ হৈ ৰ'ম আৰু কিশোৰৰাই যিটো কৈছে সেইটো শুদ্ধ কথা আৰু কিশোৰক মই ধন্যবাদ জনাইছোঁ ব্যক্তিগতভাৱে কাৰণ তেওঁ ব্যক্তিগতভাৱে তেখেতৰ সদিচ্ছাৰ ওপৰত আমাৰ এক বিন্দু আমাৰ সন্দেহ নাই তেখেত বিশ্ববিদ্যালয়গৰাকী সাধাৰণ সম্পাদক থকা নিমৰ আমি জানো ৰাজনৈতিকভাৱে আমাৰ মতৰ অমিল কিন্তু গুৰুজনাৰ প্ৰতি তেওঁ যিটো ব্যক্তিগত আজমল চাহাবক যিটো কথা কৈছে সেই কথাত আমি তেখেতক মই ব্যক্তিগতভাৱে ধন্যবাদ জনাইছোঁ আৰু এটা কথা প্ৰাণজিৎ শইকীয়া এইখিনিতে মই আহোঁতে মাত্ৰ গম পালোঁ খুব এইমাত্ৰ মই ছ'চিয়েল মিডিয়াতো পালোঁ আজি অসম নতুন অসম গঢ়িম বুলি মানে বিৰাট ওলাই অহা এটা ৰাজনৈতিক দলে অফিচিয়েলি ক'লে যে শংকৰদেৱ গুৰুজনৰ নামত প্ৰতিষ্ঠিত যি যদিও প্ৰাসংগিক মই কথাটো নুকিয়াইছোঁ কাৰণ গুৰুজনৰ নামত তাতো বিজড়িত হৈ আছে শংকৰদেৱ শিশু নিকেতন সেইখিনি বোলে বন্ধ কৰি দিয়া হ'ব ভাঙি পেলোৱা হ'ব আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা মই মোৰ সন্তান শংকৰদেৱ শিশু নিকেতনত পঢ়ে অসমীয়া মাধ্যমৰ স্কুলত মোৰ ল'ৰা পঢ়ে সেইবুলিয়ে নহয় গুৰুজনাৰ নামত প্ৰতিষ্ঠিত এখন স্কুল এটা অসমীয়া ভাষা অসমীয়া মাধ্যমৰ বিদ্যালয় জীয়াই ৰাখিছে অসমীয়া দুজন ছাত্ৰ আপুনি একেলগে লগ পাওক এজনে শংকৰদেৱ শিশু নিকেতনত পঢ়ে এজন বেলেগ স্কুলত পঢ়ে আপুনি অকণমান সময় কথা পাতি গম পাই যাব কোনজন ছাত্ৰ শিশু নিকেতনত পঢ়ে আৰু মই আচৰিত ধৰণৰ কথা সেই ধৰণৰ সংস্কৃতি এইটো যেনেকে আজমল চাহাবৰ ধৃষ্টতা ৰাইজৰ দলৰ মূঢ়তা আৰু ইতিমধ্যে মই মাঘে ডাঙৰে শেহতীয়াভাৱে আপুনি কথাটো কওঁতে মই মোবাইলটো চাওঁতে দেখিছো দেখিব তেওঁলোকে এতিয়া মুখ বচাবলৈ কি কৰিব হেৰি কৰি দিব পাৰে বোলে আমি দলৰ পৰা নিলম্বন কৰিছো তেনেকুৱা এটা নিউজো আহিব পাৰে আপুনি কথাখিনি কৈ ল'বলৈ দিয়ক তাৰ আপুনি আপুনিও দেখিছে সেইটো কাৰণ অলপ আগতে ওলাই আমাৰ ব্ৰেকিংটো ওলাই গৈছে আজমল ডাঙৰীয়াৰ ওপৰত সেইটো কথাও কওক যে এতিয়া মই আপোনাক পক্ষ লোৱা বুলি ক'ব যদি আপুনি কংগ্ৰেছে এইটো দেখাৰ পিছত কংগ্ৰেছে যদি বহিষ্কাৰ কৰি দিলেহেঁতেন মানে সম্পৰ্কটো ছেট কৰিলেহেঁতেন তেতিয়া আপুনি সেইটো কথা ক'লেহেঁতেন আপুনি তেতিয়া সেইটো জানিব এতিয়া কথাটো হৈছে মই আকৌ ৰাজনৈতিক প্ৰসংগ এটালৈ আহোঁ ভট্টাচাৰ্য ডাঙৰীয়া এই যে গুৰুজনাৰ নামত শ্ৰী শংকৰদেৱ ধনী দিয়া বা মহাদেৱৰ নামত মহাদেৱ শংকৰদেৱ চাহাব বুলি কোৱা এই মিত্ৰতাটোক লৈ এটা অস্বস্তিকৰ পৰিৱেশৰ সৃষ্টি হৈছে নেকি যে এইজন মানুহৰ সৈতে কংগ্ৰেছ দলে মিত্ৰতা কৰিছে এইটো অপ্ৰিয় সত্য এইটো মই নক'লেওতো অসমৰ মানুহ
সচেতন এটো মই নকলেও হয় ইয়াৰ ইয়াৰ কাৰণে কিন্তু এই ধৰণৰ মিত্ৰজোঁটৰ অংশীদাৰৰ অংশীদাৰী দলবিলাকৰ মুৰব্বী হওক বা দলৰ নেতা কৰ্মীয়ে যেতিয়া সমগ্র সমাজখনে বেয়া পোৱা এটা মন্তব্য করে তেনেহলে স্বাভাবিকতে লগৰ মিত্র দলবোৰ অস্বস্তিকৰ পৰিৱেশৰ আজি ৰিপুন বৰা অস্বস্তিকৰ মই নিজে খুব তীব্র এটা হেৰিত আছো এটা মানসিক অস্থিৰতাত যে এই ধৰণৰ যদি হয় তেনেহলে মই এজন অসমীয়া হিচাপে মই কেৱল ক্ষুদ্র ৰাজনৈতিক স্বার্থতে মুখ বন্ধ কৰি থাকিমনে এজন বিধায়ক হোৱাৰ স্বার্থত এটা ৰাজনৈতিক দলৰ কৰ্মীৰ হোৱাৰ স্বার্থতে মই কেৱল মুখ বন্ধ কৰি থাকিমনে মোৰ সন্মুখত মুখ গালি পাৰি থাকিব তেনেকুৱা অস্বস্তিকৰ বা অন্তৰ্দণ্ড হয় কেতিয়াবা নিজৰো কিন্তু মই এটা কথা কৈছোঁ মই ইতিমধ্যে আমাৰ দলত এইটো চিন্তা চৰ্চা হৈছে যে অতি শীঘ্ৰে আমাৰ মিত্ৰজোঁট বৈঠকত সকলোবোৰ ৰাজনৈতিক দলক ভাষণ সন্দৰ্ভত বা বক্তব্য সামাজিকভাৱে বক্তব্য ৰখাৰ ক্ষেত্ৰত কিছু লক্ষ্মণ ৰেখা স্থিৰ কৰি দিয়া হয় লক্ষ্মণ ৰেখা দেখা ডাল আচলতে কিশোৰ ভট্টাচাৰ্য ডাঙৰীয়া নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ বাবে বান্ধি দিব আপোনালোকে হয়তো পাৰিব কিন্তু মনৰ পৰা জ্ঞানৰ পৰা সেই লক্ষ্মণ ৰেখাডাল কোনে কেতিয়া ক'ত বান্ধিব সেইটো এটা ডাঙৰ কথা মই দৃষ্টিপাতত এইখিনিতে ল'ব খুজিছোঁ এক চমু বিৰতি খন্তেক বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ দৃষ্টিপাতৰ মাজলৈ মই মাঘে তেনেকৈ আপোনাৰ ওচৰলৈ আহিছোঁ শংকৰদেৱৰ কথা ওলাইছে গুৰুজনাৰ কথা ওলাইছে কিন্তু কথাটো হৈছে যে ধন্য ধন্য কণিকাল ধন্য নৰ তনুভাল ধন্য ধন্য ভাৰত বৰিষে এই শব্দ বাক্যকেইটাৰ বাহিৰে গুৰুজনাৰ দৰ্শনক লৈ গুৰুজনাৰ মানে গুৰুজনাৰ সৃষ্টি কৰ্মক বাহিৰলৈ নিয়াৰ ক্ষেত্ৰত আপোনাৰ দলটো মানে মই ৰাষ্ট্ৰীয় নেতৃত্ব কিমান সজাগ আৰু সতৰ্ক বুলি ভাবে চক ইতিমধ্যে প্ৰদুন্নয়ে কৈছেই যে আসনৰ বাবে বিশ্ববিদ্যালয়ৰ আসনৰ বাবে যিখিনি বিদ্যায়তনিকভাৱে যিহেতু বিশ্ববিদ্যালয় এটা প্ৰাণকেন্দ্ৰস্বৰূপ বৌদ্ধিক ক্ষেত্ৰত সেইখিনি কৰি থকা হৈছে আসনৰ কথা কৈছে সেইখিনি বাদ দিওঁ এতিয়া দুটা ধৰণৰ আছে সমান্তৰাল কাম এটা হ'ল বিশ্বজনীনভাৱে আগবঢ়াই নিয়ে সেইটো প্ৰণালীবদ্ধ আৰু বৌদ্ধিক এটা কাম সেইটো এটা সময়লৈ দীৰ্ঘম্যাদী কথা আৰু হ্ৰস্বম্যাদীভাৱে যিহেতু অসম ভূমিটো যিটো দাদাই কৈ গৈছে অসম ভূমিত বা নিজৰ মানুহখিনিৰ মাজতো প্ৰতিষ্ঠা কৰা এটা কাম গতিকে এটা সমান্তৰাল কাম এটা হ'ল বিশ্বজনীনভাৱে অসমৰ সমগ্ৰ শিল্পী সাংবাদিক সাংস্কৃতিক কৰ্মী ৰাইজলৈ আগবঢ়াই নিয়াটো সেইটো এটা কাম তাত ৰাষ্ট্ৰীয় পৃষ্ঠপোষকতা বা ৰাজ্যিক চৰকাৰ পৃষ্ঠপোষকতা লাগিব তাত সদিচ্ছা আছে সেই কথাখিনি মই পিছত ক'ম এতিয়া স্বৰ্বিত শ্ৰৱণ হ'ব তাৰ বিপৰীতে সমান্তৰালভাৱে আমাৰ নিজৰ অসমখনত গুৰুজনাৰ এই বত্ৰদবা থান সেই বত্ৰদবা থানখন বিশ্বজনীন আৰু আন্তঃৰাষ্ট্ৰীয় মানৰ এক সাংস্কৃতিক আধ্যাত্মিক এটা কেন্দ্ৰ কৰিবলৈ আমাৰ চৰকাৰে ইতিমধ্যে 180 কোটি টকাৰ অভিলাষী আঁচনিৰ কাম ইতিমধ্যে আৰম্ভ কৰিছে প্ৰথম কথা ঠিক সেইটোৱে অকল বত্ৰদবা থানেই নহয় অসমৰ নামঘৰৰ সত্ৰসমূহ তেৰাৰ এক অপূৰ্ব সৃষ্টি গতিকে নামঘৰ আৰু সত্ৰলৈ বিগত সময়ছোৱাত সৰ্বাধিক অৰিহণা যোগাইছোঁ 8,500 নামঘৰলৈ আমি 2,50,000 টকাৰ সন্মান আগবঢ়াইছোঁ তাৰ উপৰিও সত্ৰ আৰু নামঘৰৰ বেদখল যিটো কংগ্ৰেছৰ দিনত হৈছিল তেখেতে ক'ব সেইখিনি আমি ইতিমধ্যে আমি তাৰ পৰা মুক্ত কৰিছোঁ এতিয়া এটা কথা হ'ল চমুকে এইটো কৈছোঁ যে আৰু এই সৰ্বাধিক আজিৰ তাৰিখত ৰাজ্য আৰু ৰাষ্ট্ৰীয় চৰকাৰৰ দিনত দেশ আৰু বিদেশত সত্ৰীয়া সংস্কৃতিৰ পৰিৱেশনা সৰ্বাধিক হৈছে আৰু সত্ৰীয়া নৃত্য বা মহাপুৰুষীয়া সংস্কৃতিৰ বাবে সৰ্বাধিক সংগীত নাটক একাডেমী মই এইখিনিতে কথা এটা ক'লোঁ যে আমাৰ সত্ৰবিলাকলৈ বা বিভিন্ন নামঘৰলৈ মানে বিভিন্ন সময়ত চৰকাৰে বা এবাৰ বিজেপি চৰকাৰে যথেষ্ট পইচা আগবঢ়াইছে মই এটা কথা বাৰে বাৰে লিখিছিলোঁ যে আমাৰ এই পইচাবিলাক যে নামঘৰ বা সত্ৰক দিয়া হৈছে সত্ৰকখিনি কিন্তু মনিটৰিং ছিষ্টেম এটা লাগে অসমত এনেকুৱা বহুত সত্ৰ আছে সত্ৰবিলাক আমাৰ গুৰু দুজনাই বনাইছিল কিয় যে সেইখন সত্ৰই যাতে কাষৰ পৰিৱেশৰ সাংস্কৃতিক আৰু সামাজিক উত্তৰণত বিশেষ মানে অৰিহণা যোগায় কিন্তু অসমত এনেকুৱা বহুত সত্ৰ আছে য'ত সেই সত্ৰখনক সত্ৰাধিকাৰ পৰিয়ালৰ ষ্টেটাছ চিম্বল হিচাপেহে কেৱল ব্যৱহাৰ কৰা হয় তাৰ বাবে সেইখন সত্ৰৰ কোনো সামাজিক আৰু সাংস্কৃতিক কোনো ধৰণৰ অৰিহণা নাই সেইকাৰণে মই পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়া যোগেদি চৰকাৰক এটা অনুৰোধ জনাইছো যে আপোনালোকে এখন সত্ৰ মূল্যায়ন বোৰ্ড কৰক যেনেকে কলেজবিলাকক নাকে এছেচমেণ্ট কৰি এ গ্ৰেড বি গ্ৰেড দিয়ে সত্ৰ মূল্যায়ন মই এইটোৱে কম যে আমি গুৰুজনাক সদায় আমি সকলো ধৰণৰ বিতৰ্কৰ পৰা উদ্ধত ৰাখিব লাগে আৰু গুৰুজনাৰ আদৰ্শক বৰং আমি অসমৰ ভাৰতবৰ্ষত প্ৰতিষ্ঠা কৰিব লাগে আৰু পাৰিলে বিশ্বত প্ৰতিষ্ঠা কৰিব লাগে আমি ক্ষুদ্ৰ ৰাজনৈতিক স্বাৰ্থৰ কাৰণে গুৰুজনাক ব্যৱহাৰ কৰিব লাগে ধন্যবাদ পবিত্ৰ মাৰ্ঘেৰিটা কিশোৰ ভট্টাচাৰ্য প্ৰদ্যুম্ন গোস্বামী ডাঙৰ আপোনালোকে ধন্যবাদ জনাইছোঁ বিস্তাৰতাৰ মাজত এইখিনি সময় দিয়াৰ বাবে এটা কথা ঠিক গুৰুজনাৰ যি শক্তি গুৰুজনাৰ যি উচ্চতা তাক আমি বহুতে আজিও ধৰিব পৰা নাই ৰাজনীতিৰ ঠেক গণ্ডিলৈ টানি গুৰুজনাৰ শক্তি আৰু উচ্চতা আমি কোনো কাৰণতে কমাব নোৱাৰোঁ
তেওঁ যি স্থানত আছে সেই স্থানতে থাকিব অনাদি অনন্ত কাললৈ। কিন্তু এই কথাবোৰে আমাৰ জ্ঞানৰ গভীৰতা আমাৰ দৃষ্টি প্ৰকাশ কৰে। গুৰুজনাক শ্ৰী শংকৰদেৱ জিন্দাবাদ বুলি ধ্বনি দিলেও তেওঁৰ বা নিদিলেও তেওঁ আমাৰ প্ৰাণত জীৱন্ত হৈ থাকিব। বাবা শংকৰদেৱ বুলি জয়ধ্বনি নিদিয়াকৈও তেওঁ বিশালতা অনুভৱ কৰিব পাৰি, এই কথা মনত ৰখা ভাল যায়। ধন্য ধন্য কণিকাল কলিকাল, ধন্য নৰতনু ভাল, ধন্য ধন্য ভাৰত বৰিষে, বাহিৰেও গুৰুজনাৰ অপাৰ সৃষ্টি সম্ভাৰ আছে। সবাৰো শেষত তেওঁ নিৰ্মাণ কৰি গৈছে এটা সভ্যতা। সামৰিব বিচাৰিছোঁ দৃষ্টিপাত, ধন্যবাদ।